নমস্কাৰ বন্ধু বাইদেউসকল মই তোমালোকক ইচ্ছা অনুস্বাগত জনাইছোঁ আৰু আজি মই আহিছোঁ মেডাম আফি খাবলৈ আছোঁ আচলতে নব্বৈ শতাংশ প্ৰায় মানুহে নাজানে আচলতে মেডাম ফি কিহৰ কাৰণে পাতে আৰু মেডাম ফি কি হয় বোলক আজি তেনেহ'লে মেডাম এফিৰ বিষয়ে সম্পূৰ্ণ কৰি জানিম আপোনালোকৰ আপোনালোকেও জানিব মোৰ ভিডিঅ'টোৰ জৰিয়তে যিসকলে নাজানে এয়া চাংলুং চুকাফাৰ প্ৰতিমূৰ্তি আমি মেডামবি আচলতে পাতিলেই নহ'ব মেডামবি কি হয় আৰু কিহৰ কাৰণে পতা হয় সকলোখিনি কথা জানিব লাগিব আমি কেইবাজনী ব্যক্তিক সুধিছিলোঁ কিন্তু তেখেতলোকে সেই সম্পূৰ্ণ তথ্যখিনি তেওঁলোকৰ জ্ঞান নাই গতিকে ভিডিঅ'টো প্ৰস্তুত কৰিবলগা হ'ল পাহানখনত আমাৰ দহখন থাকে তাত থাকে জলধিপতি স্বৰ্গধিপতি তাৰমানে গোটেই নটা গ্ৰহৰ প্ৰতিচ্ছবিটো তাত থাকে তাৰমানে তাতে কণী দিয়া থাকে আচলতে কণীটো আচলতে কণীটো দিয়া হৈছে এতিয়া আমাৰ কি হৈছে যদি আমি একচুৱেলি এই মেডাম এফিটোত কুকুৰা দিয়া হয় আচলতে ইমান কুকুৰাটো আমাৰ এতিয়া যিটো প্ৰায় খোৱাই নাযায় হয়নে গতিকে সেই কুকুৰাটো বদলি আমাৰ কি হৈছে এতিয়া সেই কণীখিনি দিয়া হৈছে মানে কুকুৰাটো বদলি কণী দিয়ে কণী আৰু এজন উদুপ্তা আছে তেখেতৰ পৰা জানিম আমি আচলতে মেডাম আফি কেলৈ পাতে আছিলে কিহৰ কাৰণে পাতে কিহৰ কাৰণে পাতে আছিলে হয় বাৰশ আঠাইছ খ্ৰীষ্টাব্দত যেতিয়া পাটকাই পৰ্বত পাৰ হৈ আমাৰ উপৰিপুৰুষ চাওলুং চুকাফাই অসমত ৰাজ্য প্ৰতিষ্ঠাৰ হকে পদাৰ্পণ কৰিছিলে মুণ্ডুং চুংখামত তেতিয়াৰ পৰাই আহোম যি ৰীতি নীতি প্ৰথা আছিল উপৰিপুৰুষক সেৱা আগবঢ়োৱা সেই পৰম্পৰা অনুসৰি মে' দাম মে' ফি অৰ্থাৎ মে' মানে তৰ্পণ বা অৰ্চনা দাম মানে আমাৰ উপৰিপুৰুষ আৰু ফি মানে হৈছে আমাৰ উপৰিপুৰুষসকল দেৱতাৰ শাৰীলৈ অগ্ৰসৰ হোৱা এয়ে আছিলে মেডাম মে ফি অৰ্থাৎ মে আমি যিসকল জীৱিত লোক আছোঁ বা সেই সময়ত যিসকল আমাৰ উপৰিপুৰুষ আছিলে তেওঁলোকে জীৱিত লোকসকলে মেডাম মে ফি মানে মানুহৰ আমাৰ উপৰিপুৰুষক অৰ্চনা কৰা তৰ্পণ কৰা আৰু আমাৰ ফিসকলক যিসকল দেৱতা হৈ গৈছে তেওঁলোকক তৰ্পণ কৰিছিলে যাতে সমাজখন এক সুস্থিৰভাৱে আগবাঢ়িব পাৰে সমাজখনক আগবঢ়াই নিব এক শক্তিশালী ৰূপত আগবঢ়াই নিব পাৰে যে যিকোনো ক্ষেত্ৰতে যাতে সমাজখনৰ কোনো বিধি পথালি নাহে সেইকাৰণে উপৰিপুষসকলক অৰ্চনা কৰিছিলে তৰ্পণ কৰিছিলে মূল কথাটোৱেই হৈছে মেডাম মেফিৰ সেই কথাটো আৰু সেই কথাটোৱেই বিগত পৰৱৰ্তী পৰ্যায়ত আহি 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 যদিওবা এই অনুষ্ঠানটো এটা আহোমসকলৰ ধৰ্মীয় পৰম্পৰা আছিলে কিন্তু আহোমসকলে কিন্তু নিজৰ ধৰ্ম ধৰ্মীয় পৰম্পৰাটো কেৱল নিজৰ ধৰ্মীয় ক্ষেত্ৰত ব্যৱহাৰ কৰা নাছিলে তেওঁলোকে সমাজখনক আহোমসকলে অসমলৈ আহি প্ৰত্যেকটো জাতি জনগোষ্ঠীৰ লগত একত্ৰিত হৈ সমাজখন অসমখন বৰ অসমৰ ভেটি কিদৰে গ গঠন কৰিব পৰা যায় বৰ অসমৰ ভেটি কিদৰে প্ৰতিষ্ঠা কৰিব পৰা যায় সকলোকে সমিলমিলেৰে একতাৰ এনাজৰীয়ে বান্ধ খুৱাই সমগ্ৰ অসম ভূমিক মুণ্ডুং চুংখামক কিদৰে বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰিব পৰা যায় সামাজিক সম্প্ৰীতি বৰ্তাই ৰাখিব পৰা যায় এই ব্যৱস্থা আহোম স্বৰ্গতসকলে সকলোৰে সৈতে একতাৰ এনাজৰে বান্ধ খাই এই কথাখিনি আগবঢ়াই নিছিলে এইফালে ছোৱালীসকলক টাই হোম দেশত দেখিছে আপোনালোকে আৰু তেওঁলোকৰ পৰা জানিম এই সাজ পোছাসমূহৰ নাম কি আচলতে যিটো চোলা পিন্ধি আছে সেই চোলাটো আচলতে কি বুলি কয় আচলতে ফাচু বুলি কয় খাৰু পিন্ধি আছে সেই খাৰুটো কি বুলি কয় আচলতে কি হয় নাম আৰু এইফালে এইটো আঠ কোণীয়া এক ধৰ্মীয় পৰম্পৰা আঠটা কোণ আছে চাওচেংৰে বুলি কোৱা হয় এই ঘৰত ইয়াতে বিভিন্ন আহোম জনগোষ্ঠীয় যি পৰম্পৰা আহোম জনগোষ্ঠীয় পৰম্পৰা অনুসৰি প্ৰকৃতিৰ লগত সংগতি ৰাখি আহোম জনগোষ্ঠীটোৱে বা আহোম আহোমৰ যি পৰম্পৰা এই পৰম্পৰা অনুসৰি প্ৰকৃতিৰ লগত জড়িত সূৰ্য চন্দ্ৰ বায়ু পানী মাটি সকলোকে আমাৰ দৈহিক যি বাতাৱৰণ সকলোকে লগত লৈ এখন প্ৰকৃতি সেই প্ৰকৃতি গঠন হয় আৰু প্ৰকৃতিয়ে আমাক সকলোকে সাঙুৰি ৰাখে তাৰেই এক উদাহৰণ হৈছে এই চাওচেনৰেন তাতেই প্ৰকৃতিৰ অমূল্য যিসমূহ উপাদান তাত সাঙুৰ খাই আছে আৰু আহোমসকলৰ যি ধৰ্মীয় পৰম্পৰা আছিলে প্ৰকৃতিক সমৰ্পণ কৰা তৰ্পণ কৰা তাৰে এক প্ৰতিচ্ছবি হৈছে চাওচেন তাৰ মাজতেই এই গোটেই প্ৰকৃতিৰ উপাদানসমূহ জড়িত হৈ থাকে আচলতে জানিলোঁ চাওচেং আচলতে আচলতে কি আমি ঘৰত দেখি আহিছোঁ আচলতে আমি বহুতে নাজানো আচলতে কি কয় চাওচেং আচলতে আপোনালোকেও জানিছে চাওচেং আৰু এইফালে এইটো এইটো কি হয় আচলতে ইয়াত প্ৰকৃতি ৰূপত যদিওবা আমি হেৰি কৰিছোঁ প্ৰকৃতি ৰূপত ইয়াত আজি মৈদাম তৰ্পণ কৰা হৈছে আৰু এই তৰ্পণৰ যোগেদি আমি উপৰিপুৰুষসকলক সন্মান জনোৱাৰ আমাৰ যি মৈদাম দিয়াৰ প্ৰথা আছিলে আহোমসকলৰ পৰম্পৰাত তাৰেই এক প্ৰকৃতিৰূপ ইয়াত দিয়া হৈছে আৰু ইয়াৰ জৰিয়তে এই মৈদামৰ জৰিয়তে মৈদাম তৰ্পণৰ জৰিয়তে আমি উপৰি পুৰুষসকলক যি আমাৰ সেৱা শুশ্ৰূষা আমাৰ উৎসৰ্গা তেওঁলোকৰ প্ৰতি আগবঢ়োৱা হৈছে আৰু দেখিছোঁ মানে মূৰত এইটো আচলতে কিবা তাৎপৰ্য আছে নেকি ইয়াত হয় এইটো আহ আহোম পৰম্পৰা অনুসৰি এটা বাঘ মৰা হয় আহোম জনগোষ্ঠীয় পাগ আৰু আমাৰ যিসকল আমাৰ দেউতাই বাইলুং মোহনসকল আছিল আমাৰ যিসকল পুৰোহিত আছিল তেওঁলোকৰ এই পৰম্পৰাগত সাজ পোছাক আৰু তাকেই বৰ্তমান সেই বস্তুটো আমাৰ এটা দুখনীয় কথা আমাৰ পৰম্পৰাগত সাজ পোছাকসমূহ আমাৰ নাইকিয়া হ'বলৈ আৰম্ভ কৰিছে গতিকে আমি পৰম্পৰাৰ লগতে যাতে আমাৰ যি জাতীয় সাজ পোছাকসমূহ আমাৰ বিকশিত প্ৰচাৰ আৰু প্ৰসাৰ হ'ব লাগে তাৰে এক প্ৰতিফলন ঘটা হয় ভিতৰত মানে আপোনাৰ এই যিটো আমাৰ চেংত আপোনাৰ থাকে হয় ইয়াত আপোনাৰ ভিতৰত কণী দিয়া থাকে আচলতে কিন্তু আমাৰ তাত যি অৰ্চনা কৰা হয় তৰ্পণ কৰা হয় আমাৰ উপৰি পুৰুষসকলে যিসমূহ দ্ৰব্য গ্ৰহণ কৰি সন্তুষ্টি লাভ কৰে সেই দ্ৰব্যসমূহ আমি তেওঁলোকক অৰ্পণ কৰোঁ তাত বহু ক্ষেত্ৰত কুকুৰা হাঁহ কণীৰ পৰা আৰম্ভ কৰি বিভিন্ন দ্ৰব্য নৈবদ্য দিয়া থাকে আমাৰ জ্ঞাতি কুটুম্বই অৰ্চনা কৰে তৰ্পণ কৰে সেই আমাৰ যিসকল উপৰি পুৰুষ আছিলে তেওঁলোকক এই দ্ৰব্যসমূহে অৰ্চনা কৰা হয় বা তৰ্পণ কৰা কিহৰ কাৰণে আচলতে মেডাম সি পতা হয় কি কাৰণে আৰু কি কি আচলতে মেজা মেফিৰ তাৎপৰ্য কি হয় এই সকলোখিনি কথা আপোনালোকে জানিব পাৰিলে আৰু আজিলৈ ভিডিঅ'টো ইমানেই আছিল সকলোৱে নমস্কাৰ জনাই বিদায় মাংস